नमस्कार प्रिय बंधुसকল অসমৰ আইফল নামৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো যত আমি অসমীয়া এষ্ট্ৰলজি বিষয়ক বিভিন্ন ভিডিঅ' আলোচনা কৰো আগতে আজি জানিলো কোনকেইটা ৰাশিৰ ভাগ্য খুলিব 27 আৰু 28 তাৰিখত বিশেষভাৱে আৰু লগতে তেওঁলোকৰ ভাগ্যফল কেনেকুৱা হ'ব আৰু অনুৰোধ জনাওঁ যে এনে ধৰণৰ ভিডিঅ' সদায় পাই থাকিবলৈ চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে ভিডিঅ'বিলাক লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আগতে মোৰ ভিডিঅ'লৈ আমি আগবাঢ়ি যাওঁ বন্ধুসকল চাবলৈ গ'লে 27 আৰু 28 তাৰিখত এই ৰাশিকেইটা বিশেষ ধৰণৰ ভাগ্য খুলি যাব এওঁলোকে ভাগ্য সুপ্ৰসন্ন হোৱা দেখা পাব জীৱনত তেওঁলোকে গতি লাভ কৰিব অৰ্থাৎ বিভিন্ন দিশত সফলতা লাভ কৰিব আৰু জীৱনত উন্নতি হ'ব এওঁলোকৰ খৰং খাৰটো সুশান্তীয় ভাগ্য বৃদ্ধি হ'ব আগতকৈ এওঁলোকে যথেষ্ট উন্নতি লাভ কৰিব পৰিয়ালত এওঁলোকৰ সদস্যবোৰৰ মাজত আগতকৈ মৰম ভাৱ বাঢ়িব লগতে দাম্পত্য জীৱন সুখৰ হ'ব প্ৰেম পুনৰ বেয়া নহয় স্বাস্থ্য কেৰিয়াৰ দিশতো উন্নতি হোৱা দেখা যায় আৰু এওঁলোকে ব্যৱসায় বাণিজ্য আদি উন্নত হোৱা দেখা পাব আৰ্থিক অৱস্থা আগতকৈ মজবুত হ'ব এই বিষয়ে ভাগ্যৰ ৰাশিকেইটা আছে মেহ কন্যা ধনু মকৰ কুম্ভ আৰু মীন ৰাশি বন্ধুসকলে কলেকেইটা আছে প্ৰধান ৰাশি যিকেইটা ভাগ্য খুলিব গৈ আছে 27 আৰু 28 তাৰিখে বিশেষভাৱে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় এনেধৰণৰ ভিডিঅ' বোলে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব ধন্যবাদ।